বিপদাপন্ন পানীদিহিং পক্ষী অভয়াৰণ্য সুৰক্ষিত কৰাৰ দাবীত জিলা উপায়ুক্তৰ কাৰ্যালয় ঘেৰাও। ক্ৰমান্বয়ে নিষেধ হ'ব ধৰা পানীদিহিং পক্ষী অভয়াৰণ্যক সুৰক্ষাৰ দাবীত কালি শিৱসাগৰ জিলা উপায়ুক্তৰ কাৰ্যালয় ঘেৰাও কৰে অনুসূচিত জাতি ছাত্ৰ সন্থাই। 250 বিধৰো অধিক বিভিন্ন প্ৰজাতিৰ পক্ষীৰ বিচৰণভূমি পানীদিহিং অভয়াৰণ্যত সম্প্ৰতি দুষ্কৃতিকাৰী তথা চোৰাং চিকাৰীৰ অবাধ বিচৰণ, কিন্তু নীৰৱ দৰ্শক হৈ আছে বন বিভাগ। অনুসূচিত জাতি ছাত্ৰ সন্থাৰ শতাধিক কৰ্মী তথা বিষয় ববিয়াই হাতে হাতে প্লে কাৰ্ড লৈ উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা দি বন বিভাগ হাই হাই, পক্ষী অভয়াৰণ্য সুৰক্ষিত কৰক আদি শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। ইয়াৰ উপৰি দুটা অবৈধ অপৰিকল্পিত নলাৰ যোগেদি অভয়াৰণ্যখনৰ পানী অহৰহ ওলাই থকাত অভয়াৰণ্যখনৰ জীৱকুলৰ প্ৰতিও ভাবুকি কঢ়িয়াই অনা বুলি উদ্বেগ প্ৰকাশ কৰে অনুসূচিত জাতি ছাত্ৰ সন্থাই। বিগত সময়খিনিত আমি কুম্ভকৰণৰ নিদ্ৰাত যোৱা অসম চৰকাৰখনক আমি জগাব বিচাৰি আছিলোঁ। পানীদিহিং পক্ষী অভয়াৰণ্যখন বৰ্তমান সময়ত বিপদত, আৰু সেই পানীদিহিং অভয়াৰণ্যখনত বন বিভাগৰ সৈতে জড়িত হৈ একাংশ যুৱকে বন বিভাগৰ লগত জড়িত হৈ ফুলাই দীঘলী নলাৰ জৰিয়তে সেই পানী ওলাওঁতে বাঘজালৰ জৰিয়তে মাছৰ যি চিণ্ডিকেট চলাই আছে, আৰু তাত যি সেই পানী ওলাই যোৱাৰ ফলত যি খৰালিমহীয়া কোনো ধৰণৰ চৰাই তাত নাথাকে, যি দাঁতিকখৰীয়া মানুহৰ যি জনসাধাৰণৰ দাঁতিকখৰীয়া জনসাধাৰণৰ মৎস্যজীৱী মানুহৰ মাথাত মাৰি অসম চৰকাৰে যি বাট চেঞ্চুৰী ঘোষণা কৰিলে, সেই বাট চেঞ্চুৰী এনেকুৱা ধৰণৰ বাট চেঞ্চুৰী হ'ব লাগে যাতে গোটেই 4 স্কোৱাৰটো তেওঁলোকে ৱাল মাৰি দিলেও আমাৰ ক'বলগীয়া নাই, কিন্তু তেওঁলোকে কিছুমান মানুহক মুনাফাৰ খাতিৰত চিণ্ডিকেটৰ খাতিৰত চিণ্ডিকেট কৰিবৰ কাৰণে যে এটা বুজাবুজি কৰি অসম চৰকাৰ আৰু যে শিৱসাগৰ বন বিভাগে যে বুজাবুজি কৰি তেওঁলোকে যে সেই নলাটো যে খুলি থৈছে তাক লৈহে এতিয়া মানুহৰ মাজত এটা অবুজ খাতৰ হৈ পৰিছে। আমি শিৱসাগৰ জিলা অনুসূচিত যদি ছাত্ৰ সন্থাই আজি পুনৰবাৰ এখন স্মাৰক পত্ৰৰ জৰিয়তে বন বিভাগক শুই থকা কুম্ভকৰণৰ নিদ্ৰাত যোৱা সেই বন বিভাগক জগাব বিচাৰিছোঁ, আৰু তেওঁলোকে চকু মেলি চাওক যে পানীদিহিং অভয়াৰণ্যখনৰ আজি বিপদ, আজি সেই বিপদৰ পৰা মুক্ত কৰিবলৈ সেই বন বিভাগে যাতে ষ্টেপ লওক আৰু যি নলা আছে সেই নলা বন্ধ কৰক। যদি 15 দিনৰ ভিতৰত কোনো ধৰণৰ যদি ষ্টেপ গ্ৰহণ নকৰে শিৱসাগৰ জিলা অনুসূচিত যদি ছাত্ৰ সন্থাই ইয়াক কিন্তু জংগীতকৈ জংগী আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ব। শিৱসাগৰৰ পৰা পাৰ্শ্বদী গগৈ, ৰিপৰ্ট নৰ্থ ইষ্ট নাও।